মঙলদৈ তিনিটাকৈ পৃথক অভিযানত সাতজনক গ্ৰেপ্তাৰ কৰা হৈছে গ্ৰেপ্তাৰ কৰা পাঁচটা গভাই চোৰ আৰু ইয়াৰে দুটা হৈছে ড্ৰাগছ ব্যৱহাৰৰ পৰা জব্দ কৰা হৈছে চাৰিটাকৈ ড্ৰাগছৰ কণ্টেইনাৰ আৰু জব্দ কৰা হৈছে মোবাইল ফোন লগতে নগদ ধন ধৃত চোৰকেইটা ৰাজ আহমেদ ৰিংকু দেৱনাথ বুলি জনা গৈছে আৰু ইফালে ধৃত ৰাহুল আহমেদ উমৰ আলী আৰু আব্দুল ৰেজাক তেওঁলোককো আটক কৰাৰ পিছতে সোধা পোছা আৰক্ষীয়ে অব্যাহত ৰাখিছে যোৱাকালি আমি ছটা বজাত এটা গোপনীয় সূত্ৰটি গম পাওঁ যে বান্দিয়া মানে গাধুৱা ঘাটৰ ওচৰত দুজন ব্যক্তিয়ে ড্ৰাগছৰ লগত হেৰি আছে আৰু সেইমতে মই টি এছ আইক পঠাই দিওঁ তেওঁ গৈ পেলাই দুজন ব্যক্তিক কাৰ্য কৰে আৰু তেওঁ হাতত চাৰিটা কণ্টেইনাৰ পায় লগতে 2300 টকা তেওঁৰ পৰা জব্দ কৰে আৰু সেই সংক্ৰান্তত এটা গোচৰ ৰুজু কৰা হৈছে আৰু এটা ইনফৰ্মেশ্যন পাওঁ আমি লগে লগে গৈ পেলাই এজন ব্যক্তিক ধৰোঁ তেওঁৰ পৰা প্ৰথম দুখন চাইকেল ৰিকভাৰী কৰোঁ আৰু তেওঁৰ সহযোগী আন চাৰিজনক গ্ৰেপ্তাৰ কৰোঁ আৰু তেওঁলোকৰ পৰা আমি মটৰ চাৰিটা ৰিকভাৰী কৰিবলৈ সক্ষম হওঁ লগতে আগদিনা আৰু দুজনক ধৰা হৈছিলে তেওঁলোকৰ পৰা আমি ৱেল্ডিং মেচিন দুটা ৰিকভাৰী কৰিছোঁ সেইকেইটা পুখুৰী এটাত পেলাই ৰাখিছিলে আৰু এই সংক্ৰান্তত এটা গোচৰ ৰুজু কৰা হৈছে আৰু তেওঁলোকক আজি মহামান্য আদালতলৈ প্ৰেৰণ কৰা হৈছে মাংকিপক্সৰ কথা হয়তো নিশ্চয় আপুনি এইকেইটা দিনত শুনি আছে কিন্তু মাংকিপক্সে এতিয়া হাহাকাৰ লগাইছে আমেৰিকাত মাৰ্কিন যুক্তৰাষ্ট্ৰত মাংকিপক্সৰ দ্ৰুত সংক্ৰমণ ঘটিছে প্ৰতিদিনে ভয়াৱহ হাৰত বাঢ়িছে মাংকিপক্সত আক্ৰান্ত হোৱা লোকৰ সংখ্যা আৰু এতিয়ালৈকে দেশখনত 6600 জন আক্ৰান্ত হৈছে মাংকিপক্সত ইতিমধ্যে দেশখনত ৰাষ্ট্ৰপতি জো বাইডেনে ৰাজহুৱা স্বাস্থ্যজনিত জৰুৰীকালীন অৱস্থা ঘোষণা কৰিছে বৃহস্পতিবাৰে মাংকিপক্সৰ দ্ৰুতগতিত হোৱা সংক্ৰমণৰ বাবে এই ঘোষণা কৰিলে জো বাইডেনে আৰু সোমবাৰে মাংকিপক্সৰ সংক্ৰমণ বৃদ্ধি পাইছে যথেষ্টভাৱে কেলিফৰ্নিয়া আৰু ইলিয়ন চহৰতো আৰু ইয়াৰ বাবে মাৰ্কিন দেশখনৰ এই দুয়োখন চহৰৰ প্ৰদেশত সোমবাৰে ৰাজহুৱা স্বাস্থ্যজনিত জৰুৰীকালীন অৱস্থা ঘোষণা কৰা হৈছিল সমগ্ৰ বিশ্বতে চলিত বৰ্ষত 26,200 জন লোক আক্ৰান্ত হৈ আছে মাংকিপক্সত হাজোৰ ডামপুৰৰ আমদলাত নতুনকৈ নিৰ্মাণ হ'বলগীয়া ফৰলেনযুক্ত ঘাইপথৰ জোখমাপত ৰাইজে তীব্ৰ অসন্তুষ্টি ব্যক্ত কৰিছে কামৰূপৰ বংশৰৰ পৰা হাজোৰ আমদলাৰ মাজেৰে নিৰ্মাণ হ'ব এই ফৰলেনযুক্ত ঘাইপথটো ইতিমধ্যে হাজোৰ পৰা ভেলামাৰি হৈ বংশৰলৈ নিৰ্মাণ কাৰ্য চলি আছে ফৰলেনযুক্ত ঘাইপথৰ এই নিৰ্মাণ কাৰ্য চলি থকাৰ মাজতে বৃহস্পতিবাৰে ভূমিৰ জোখমাপৰ উদ্দেশ্যৰে ডামপুৰৰ আমদলা অঞ্চলত উপস্থিত হয় হাজো চক্ৰ বিষয়া স্নেহা ভৰালীৰ উপৰিও লোক নিৰ্মাণ বিভাগৰ কেইবাগৰাকীও উচ্চপদস্থ বিষয়ববীয়া আমদলাৰ মাজেৰে ফৰলেনযুক্ত পথ নিৰ্মাণৰ বাবে জোখমাপ লোৱাৰ সময়ত কিন্তু স্থানীয় ৰাইজে উত্থাপন কৰিছে কেইবাটাও গুৰুতৰ অভিযোগ একাংশ লোকৰ অভিযোগ অনুসৰি বিভাগীয়ভাৱে জোখমাপ কৰাৰ সময়ত চৰকাৰী ভূমি জোখাৰ পৰিৱৰ্তে মূল পথৰ বিপৰীত দিশত থকা ভূমিহে জোখমাপ কৰিছে বিভাগীয় কৰ্তৃপক্ষই যাৰ ফলত এতিয়া কেইবাটাও পৰিয়ালৰ ঘৰ উচ্ছেদ হোৱাৰো আশংকাই দেখা দিছে আৰু এই বিভাগীয় জোখমাপক লৈ এনেকৈ একাংশ স্থানীয় লোকে তীব্ৰ বিৰোধিতা কৰা পৰিলক্ষিত হৈছে চৰকাৰী মাটি আমাৰ 120-130 ফুট আছে পুৰণ ৰাস্তাটো আমাৰ মিহিদি মাটিত আছে আৰু চৰকাৰে চৰকাৰৰ মাটি দেখি নাযায় আৰু মিহিদি মাটি দেখি আমি 13 ফুট সোমাই আহে আপোনাৰ ঘৰ কেইটা যাব থাকে আমাৰ ঘৰ 3-4 যাব চৰকাৰী মাটি ইমান পৰিও ড্ৰেইনটো মই 10 ফুটৰ দিব দিছোঁ ড্ৰেইনটো মই 10 ফুটৰ ড্ৰেইন দিব দি পেলাই আমি গোটেই ৰাইজে মানুহ কৈ যে 10 ফুটৰ ড্ৰেইন দিয়ক আকৌ ৰাস্তাটো লওক লোৱাৰ পিছত যদি নুকুলে আমি 4-5 ফুট আমাৰ ঘৰৰ পিনে দিম আমি এইটো বহি পেলাই ডিচি ছাৰ এছ ডি চি বাইদেউ আছিল আমাৰ গছৰ তলতে গ'লে ডিচিশ্যন হৈ গৈছে তাৰ ভিতৰত আৰু এতিয়া আপোনালোকে কৈছে জোখফে আছে প্ৰশাসন আনছি আনি পেলাই কৈছে আজি জোখফে দিব লাগিব ডিচিশ্যন এতিয়া ঘৰৰ ভিতৰত আকৌ বলপূৰ্বক কৰি আহি মাটি জোখে এতিয়া কেনেকৈ তাৰমানে মাটি দিম কওকচোন